মৰ্নিং মাইনা আসামিজ ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি বতৰটো খুব ৰ'দ দিছে আৰু উপায় নাই, ৰ'দ দিছে, গৰম পৰিছে। আৰু এতিয়া মই ৰাতিপুৱাই পানী অকণ খাই এফালে লাল চাহ অলপ বহাই লৈছোঁ, চাহ একাপ একাপ খাই লওঁ। আৰু মোৰ লগত আছে এইফালে পৰী। আৰু পৰীয়ে কি খাইছিলা? নেমু। পৰীয়ে নেমু খাইছিলে, কেনেকুৱা লাগিছিলে? টেঙা। পৰীয়ে নেমু খাইছিলে ৰাতিপুৱাই ন? কি খাইছিলা, কি খাইছিলা? নেমু। পৰী মোৰ লগতে আছে আৰু। তো চাহটো খাই লওঁ ন? চাহ খাবা নাই, চাহ খাবা নাই? তুমি কোৱা, হ'ব বাই বাই, এনেকৈ কোৱা, বাই বাই। হাই গাইজ, আৰু এতিয়া ৰাতিপুৱা মানে ভাতটো বনাইছোঁ আৰু। আৰু খুব গৰম পৰিছে যে আৰু ইমান পাকঘৰত লাগি থকা নাই, আৰু পিটিকা ভাত খাম। আৰু পিটিকাৰ কাৰণে মই ধুনীয়াকৈ কাটি মেলি থৈছোঁ এয়া। এয়া ধনিয়া, পিঁয়াজ, আদা, জলকীয়া ধুনীয়াকৈ কাটি মেলি থৈ দিছোঁ। আৰু ইয়াৰ লগত মই দিম আলু, বিলাহী, জিকা, পিটিকা কৰিম। তো ৰাতিপুৱা ভাতটো এনেকৈয়ে খাম আৰু। তো খাম অকণমান লাহে ধীৰে আৰু এতিয়া কাম বনাবাও আজৰি হৈ ল'লোঁ। দুপৰীয়া অকণমান ভালকৈ কিবা বনাওঁ আৰু। এতিয়া থলুৱাকৈ পিটিকা ভাতে খাম, ৰাতিপুৱা ভাতটো মানে যেনেকৈ খুৱাব পাৰি। আৰু আজি ৰুটি নাই বনোৱা, মানে ইমান গৰম পৰিছে, পাকঘৰত সোমাই থাকিবলৈ মানে ধৈৰ্যই নাই, যি গৰম পৰিছে। তো চাই থাকিব ভিডিঅ'টো স্কিপ নকৰাকৈ আজি দিনটোলৈ। আমাৰ পৰীৰ ফ্ৰক আহিছে, ইমান কিউট কিউট ফ্ৰক আহিছে। আৰু চাৰিটা আহিছে, এটা পৰীয়ে পিন্ধি আছে। পৰী মা চাই দিয়া, মামাই চাব নহয়, তোমাক চাই দিয়া, কেনেকুৱা লাগিছে কৈ দিয়া, তোমাক কেনেকুৱা লাগিছে? এটা তাই পিন্ধি, ভৰি ওলাই গৈছে আপোনাৰ, এটা তাই পিন্ধিয়ে লৈছে আৰু এইকেইটাও কাকো চুব নিদিয়ে, দেখিছেনে? বাকীকেইটাও থৈ দিয়া, লৈ যাব, লৈ যাব। এতিয়া এই দুটা থৈ দিয়া, থৈ দিয়া, বৰ ফূৰ্তি পাইছে। আৰু দেখাত কাপোৰটো মানে যেন চুটি হ'ব এনেকুৱা লাগিছিলে, কিন্তু তাই একদম জোখত হৈ গৈছে। গৰমৰ কাৰণে খুব ধুনীয়া কাপোৰ আহিছে আৰু এতিয়া পিন্ধিব পাৰে। পৰী বাই বাই, পূৰা ফুৰ্তিছে, লৈয়ে ফুৰিছে কাপোৰখিনি। কাক দেখুৱাবা শুন, অঁ যোৱা দেখাবা, যোৱা। পৰীয়ে পিন্ধি আছে চাদৰ মেখেলা আৰু পৰীক মেকআপ কৰি দিব লাগে। তাইকনো কি মেকআপ কৰি দিম, খোপা, এইটো খোপা, আৰু এইফালে চাওঁ, এইখন মোক খচকু জপাই দিয়া, একেবাৰে বা চকু জপাই দিয়া, এনেকৈ আৰু খেলি আছোঁ পৰীৰ লগত। পৰী বা বা বা, এইটো কি হয়, লিপষ্টিক কোৱা, কি হয়, হাঁহি দিয়াচোন, হাঁহি দিয়াচোন। এনেকৈ আমি টাইম পাছ কৰি আছোঁ। আই শ্বেড' আমি লিপষ্টিক দিয়ে বনাই দিলোঁ পৰীক ন, হয় নাই? এনেকৈ জপাই দিয়া, চকুটো জপাই দিয়াচোন, এনেকৈ ধুনুকে এইফালে ওপৰলৈ চোৱা, ধুনুকে জপাই দিয়া চকুটো, এনেকৈ জপাই দিয়া। অ পৰী, এইফালে আইনাখন চাই আহিবা, যোৱা আইনাখন চাই আহিবা, যোৱা আইনা চাই আহিবা, যোৱা যোৱা আইনাখন, আইনা চাবা এইফালে, অঁ যোৱা আইনা চোৱা, আইনা বাবা, আইনা ওচৰলৈ গৈছে, দেখিছানে পৰী? আইনা চলানে, চোৱা আইনাখন, চোৱা কেনেকুৱা লাগিছে পৰী, পৰীক আইনাখনত কেনেকুৱা লাগিছে, ধুনীয়া লাগিছেনে? আইনা চোৱা, আইনা পৰীয়ে আইনা চাইছে, দেখিছেনে? ভাল লাগিছে, ভাল লাগিছে, উলি উলি উলি। পৰী মানে এতিয়া মানে বিয়া হ'ল, পৰীক বিয়া হোৱাৰ নিচিনা বনাই দিব লাগে, দেখাই দেখাই, এয়া দেখাইছে দেই, সেইকাৰণে হোৱাই দিলোঁ আৰু পৰীক ন। পৰী বিয়া হ'ল, পৰী আমাৰ বাবা, বাবা চাওঁ পৰী কেনেকুৱা লাগিছে, চাওঁ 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 চাওঁ, আইনাখন চাই আগে যোৱা, বৰ ভাল পাইছে, আইনা চাব গৈ আছে, কেনেকুৱা লাগিছে? হেল্ল' গাইজ, আৰু এতিয়া বাজিছে 2:10, মই জাষ্ট ভাত বনাই আজৰি হৈছোঁ আৰু পাকঘৰতে আছোঁ, আজৰি হ'লোঁ। আৰু মই আজি মানে
কোভিডৰ থাৰ্ড ড'জটো লৈ আহিলোঁ, বুষ্টাৰ ড'জটো, আৰু ভাবিছোঁ জ্বৰ উঠিবনে কি হ'ব নাজানো, কাৰণ আগৰ ভেকচিনত মোৰ জ্বৰ উঠিছিলে বাৰু, কিন্তু আজিৰ ভেকচিনটোত উঠে নে নুঠে নাজানো। লৈ আহিছোঁ, লৈ আহিয়ে আকৌ ভাতত লাগিছোঁহি লৰালৰিকৈ, কাৰণ টাইমো হৈ গৈছিলে ভাত বনোৱা, আৰু এতিয়া ভাত বনাই আছোঁ আৰু মানে হৈ গৈছে। অকণমান ঠাণ্ডা হ'লে ৰৈ দিছোঁ, কাৰণ ইমান গৰম পৰিছে, ঠাণ্ডা হ'লে খাওঁ, বেলেগ একো আইটেম কৰা নাই। আৰু বেলেগ একো বনোৱা নাই, কি কি বনাইছোঁ দেখুৱাম বোলে। এয়া ভাজিছোঁ কাচকল আলু সৰু সৰুকৈ, এনেকৈ মানে তেনেকৈ ভাজিছোঁ আৰু, আলুৰ লগত যাতে মিলি যায়। আৰু মই এনেকৈ ভাজিলে বহুত ভাল পাওঁ, কাচকল মই এনেও মই বহুত বেছিয়ে ভাল পাওঁ। এয়া কাচকল আলু ফ্ৰাই কৰিলোঁ, আৰু আনফালে ঔটেঙা দালি বনালোঁ, যিহেতু গৰম পৰিছে সেইকাৰণে অকণমান টেঙা টেঙা হ'লে ভাল লাগে, সেইকাৰণে ঔটেঙা দালি বনালোঁ, এনেকৈ খাই ভাল লাগে। আৰু ওপৰৰ পৰা মান ধনিয়া কাটি দিলোঁ। তো এয়াই আছিলে আৰু, বেলেগ আৰু একো আইটেম বনোৱা নাই, আচাৰ ল'ম আৰু হৈ যাব আজি দিনৰ ভাতটো। তো অকণমান দেৰিকৈ লগ পাই আছোঁ আপোনালোকক। হাই গাইজ, আৰু এতিয়া সময় পিছবেলাই হ'লগৈ, আৰু মই এতিয়া অকণমান বজাৰ কৰিব আছে, বজাৰ কৰিবলৈ ওলাই যাওঁ। আৰু ইমান গৰম পৰিছে, যাম যাম যামকৈ এতিয়া মানে পিছবেলাই হৈ গ'লগৈ আৰু। তো বজাৰটো কৰি আনো, তাৰপিছত দেখুৱাই থাকিম আপোনালোকক, চাই থাকিব। তেন্তে মই বজাৰ যাওঁ, আৰু যোৱাৰ সময়ত ভিডিঅ' কৰিব নোৱাৰিম, কাৰণ স্কুটি মই চলাই যাব লাগিব, তো কেমেৰা ধৰাও মানুহ নাই। তো চাই থাকিব ভিডিঅ'টো কণ্টিনিউ কৰি। বাই বাই। এতিয়া কিমান আছে? আমি আৰু কি লগ এৰিবলৈ ধৰা মানা নাই নহয়। কেলা কেনেকৈ দিছে? পটল কেনেকৈ দিছে? পটল আছে প্ৰায় এক কেজি হৈছে নেকি? অঁ হৈ যাব নেকি ন? এয়া বজাৰ কৰি আহিলোঁ, আৰু গৰমত মানে ধৈৰ্য নোহোৱা হৈ গৈছে। এফালে ফেচ ৱাছ এটা আনিছিলোঁ মোলে, এফালে বিস্কুট, আৰু এফালে মিক্সাৰ, পৰিবহা, আৰু এফালে পৰিলে আনিছোঁ এয়া পপকৰ্ন। পৰি খাবানে মোলে? চোৱা, খাবানে? খোৱা। আৰু আনিছোঁ এফালে চব্জি বজাৰ অলপ, কাচকল, আৰু এইফালে পাণ তামোল, মানুহ আহিলে লাগেই পাণ তামোল, পাণ তামোল আনিলোঁ। এয়া তামোল, আৰু এয়া ঔটেঙা, ঔটেঙা ঔটেঙা খাব লাগে আৰু এতিয়া গৰম। এয়া মাংস, এয়া তিতি আনিছোঁ নহয় তোমালৈ, তিতি আনিছোঁ নহয়, তিতি খাবা? বা বা, তিতি কোনে খাব? হা, তোমাক ফ্ৰক কোনে দিছে? কোনে ফ্ৰকটো কোনে দিছে? মামীয়ে, মামী কোনজনী, কোনজনী? তুমি মৰ্টন খালা? মৰ্টনো আনিছিলোঁ নহয়, দেখাই দিয়াচোন মৰ্টন কোনটো। বা বা, আৰু এইফালে এইফালে আছে মাংস, আৰু এইফালে পটল, কেৰেলা, আৰু আছে আলু, এইবিলাকে লৈ আহিলোঁ আৰু চব্জি। ন পৰি, ন এনেকৈ বাই বাই দি দিয়া, বাই বাই। কোৱা অপু ভালনে, সোধাচোন, এইফালে চাই কোৱা মোবাইলত, অপু কোৱাচোন ভালনে? চুলিখিনি কেলৈ খুলি দিলা এনেই? চাপৰি ধুই ফ্ৰেছ হৈ ল'লোঁ, আৰু এতিয়া একাপ একাপ চাহ বহাইছোঁ, চাহ খাম একাপ একাপ, সন্ধিয়াৰ চাহ। আৰু এইফালে পৰি মাইনাই চিপছ খাই আছে। ন পৰি, কি খাই আছা তুমি? পেলালা দেখোন, কেলৈ পেলালা? ইয়াত এনেকৈ বুটলি খাই, ইয়াত এনেকৈ ভৰাই দিয়া, এনেকৈ দিয়া, ইয়াত দিয়া, সেইখিনিও দিয়া, পিছত খাবা। পৰিয়ে চিপছ খাই আছে, আৰু চাহকণ খাই লওঁ, তাৰপিছত লাহে ধীৰে ভাতটো বনাম আৰু, টাইম হোৱা নাই। এয়া চাহ, এয়া বিস্কিট,
যোনে যিটো খায় আৰু সন্ধিয়াৰ চাহ খাই লওঁ। পুৰি চাহ খাবানে? তুমি চাহ খাবা? কেনেকৈ খাবা চাহ? দাঁত চাওঁ দাঁত। হাঁহি দিয়াচোন, চকু মাৰি দিয়া, বা বা ব'লা চাহ খাম ব'লা। এতিয়া ৰাতিয়ে হ'ল যিহেতু ভাতখিনি বনাওঁ লাহে ধীৰে। মাংস আনিছিলোঁ, লোকেল মুৰ্গী মাংস, আৰু মইতো ব্ৰইলাৰ নেখাওঁৱেই, সেইকাৰণে মই লোকেল মুৰ্গীয়ে আনো। আৰু ইফালে আলু, পিঁয়াজ, তেজপাত একেলগে দিলোঁ। আনফালে মছলা, ইয়াত জিৰা, জলকীয়া গুড়ি অকণমান আৰু ডালচেনি, লং, গোটেইখিনি পিচি দিলোঁ। আৰু মাংস এয়া মোৰ ৰেডি হৈ গ'ল। মই ইমান ৰেচিপি শ্বেয়াৰ কৰি থকা নাই কাৰণ খুব ভাগৰো লাগিছে আৰু দিনটো এনেকৈ ব্যস্ততাৰ মাজতে গৈছে। মাংস ৰেডি হ'ল আৰু এয়া দালি আছিলে দিনৰে, আৰু আনফালে গাজ চাটনি বনালোঁ, বিৰাট টেষ্টি হৈছিলে। সেয়াই টেঙা টেঙা লগা নাই? কি কি খাইছা তুমি? কি খাইছা? নেমু টেঙা নে? টেঙা খোৱা। হাই গাইজ, আৰু এতিয়া ভাত পানী খাই এনেই বহি আছোঁ আৰু যিহেতু বহুত গৰম পৰিছে। পৰীৰ লগতে আৰু আছোঁ আৰু, পৰী থকাৰ লগে পৰীৰ লগত টাইম পাছ হৈ আছে মোৰ। পৰীৰ অৱস্থাটো চাব নেকি এবাৰ? পৰীও অৱস্থাটো দেখাই দিয়া তোমাৰ। কোৱা ভাল লাগিছেনে? কোৱা ভাল লাগিছেনে? কোৱা ভাল লাগিছেনে? হাঁহি দিয়াচোন, চকু অকণ মাৰি দিয়াচোন। কোৱা কোৱা অপু মামা চাবা দেই, কোৱা অপু মামা চাবা, আৰু জিতু কোৱা জিতু মামা চাবা ন। পৰীৰ লগত টাইম পাছ হৈ যায় আৰু এনেকৈয়ে। আৰু তাইক যে মই এইবোৰ কৰি থাকোঁ তাই বৰ ভাল পায়, সেইকাৰণে তাই মানে সেইকণ সময় থাকে আৰু মোৰ লগত, নহ'লে আকৌ মা মা মাকে থাকে। এতিয়া ধুনীয়াকৈ আছে বাৰু ওচৰতে, তো সেয়াই চাই থাকিব। আৰু ভিডিঅ'টো বেছি দীঘলীয়াও নকৰোঁ। আজিৰ ভিডিঅ'টো চাই কেনে পালে জনাব, আৰু ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব। আকৌ নতুন ভিডিঅ' দি আপোনালোক অতি সোনকালে লগ পাই আছোঁ। তেতিয়ালৈ আজিলৈ সকলোকে বাই বাই।